পূজাত যাব লাগি আপোনালোকে বার্থডেত গৈ আছে পূজাতো যাব বার্থডেতো যাব হ্যালো এভরিওয়ান এটা আনবক্সিং করিব লাগে না নাই করিব লাগে লাগে খবর তোমালোকৰ আশা কৰিছো সকলোৰে ভাল মই সুমন্ত আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এছএন ব্লগ গাইজ আজিৰ ভিডিঅটো আৰম্ভ কৰিছো একদম মানে আমাৰ গণেশ মন্দিৰৰ পৰা আমাৰ গণেশ মন্দিৰত যেতিয়া পূজা হয় ন কিমান বেছি ক্ৰাউড হৈ থাকে আপোনালোকে নিশ্চয় দেখাই পায় আৰু যদি ব্লগটো চোৱা নাই ডেছক্ৰিপশ্যনত লিংকটো থাকিব আপোনালোকে গৈ না চাব আৰু আজি আমি গৈ আছো ক'ত বা গৈ আছো নাজানো য'ত হ'লেও যাম তো সকলোৱে নিজৰ নিজৰ বাচন্তি লৈ কেনে ৰেডি হৈ গৈছে চাব পাৰে প্ৰথমতে সকলোকে নবমীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোকে আৰু যোৱা ভিডিঅ'ত আমি এটা দুটা নহয় সাতটাকে পূজা আমি দৰ্শন কৰিছোঁ সাতটাকে আমি পেণ্ডেল আৰু সাতটাকে আমি জেগাত গৈ আমি পূজা উপভোগ কৰিছোঁ আৰু আপোনালোকতে আপোনালোকক দেখাইছোঁ নাযায় নেকি পূজা চাব লাহেকৈ যাম আজি বিশেষকৈ আমি ক'ত ক'ত যাওঁ নাজানো আৰু এইপিনে চাব পাৰি ইমান ধুনীয়া ধুনীয়া বুঢ়ী মাইকী কেইটা ওলাই আহিছে আৰু এইপিনে আমি ওলাই গৈছোঁ এইপিনে ওলাই গৈছে আৰু গাইজ যোৱাকালি গৈছিলোঁ দেখিছেনে মোৰ গাড়ীটো কি অৱস্থা হৈ গৈছে ইমান বেয়া ৰাস্তা আছিলে ন ভাঙি গ'ল আপুনি ক'ত গৈছে ফাইনেলি আহি পাইছোঁ এখন মন্দিৰ দৰ্শন কৰিবলৈ তো আমাৰ এইখন হ'ল প্ৰথমটো মন্দিৰ দৰ্শন আজি যিহেতু নৱমী পূজা আৰু নৱমী পূজাত স্পেচিয়েলি মহাপ্ৰসাদ বিতৰণ কৰা হৈ আছে আৰু এইখন হৈছে হিদি বংলং আঞ্চলিক শ্ৰী শ্ৰী দুৰ্গা পূজা এইপিনে চাব পাৰে ধুনীয়াকৈ বেনাৰ চেনাৰ লগাই আছে আপোনালোকে ভালচে পঢ়ি লওক আৰু প্ৰথমতে খিচুৰি খাই লওঁ আৰু বহুত বেছি ভোক লাগিছে ভোকো লাগিলে আছে তোমাৰ কাৰ্যালয় আপোনালোকে যদি কিবা দান দক্ষিণা আৰু গৈছ নিৰুবালী পূজা চোৱাৰ পিছত আমি ডাইৰেক্ট আহি পালোঁ চামগুৰি বজাৰত নিৰুবালীৰ পৰাতো ডাইৰেক্ট আহি পালোঁ চামগুৰি কিন্তু চামগুৰিত যে আপোনালোকক ভাল চাই ব্লগ বনাই দেখাব পাৰিম সেইটোতো মোৰ পক্ষে সম্ভৱ নহয় এতিয়া আমি ঘূৰি ঘূৰি একদমবাৰে আহি পাইছোঁ চামগুৰি বজাৰত চামগুৰি বজাৰৰ শিৱবাৰী হয় শিৱবাৰীৰ দুৰ্গা পূজা লাগলো দোলা কাশে বনে আৰু লাইফৰ প্ৰথমবাৰ এনেকুৱা টায়াৰৰ লগত টেবুল বনাই কেনা বাৰ্থডে চেলিব্ৰেট কৰা হ'ব এতিয়া ভাই আৰু জীৱনৰ প্ৰথমবাৰ এনেকুৱা এটা কাৰোবাক গিফ্ট দিম আমি আজি এইটো দিম যিহেতু টায়াৰৰ লগত টেবুল বনাই কিনা কেক এটা হ'ব তাৰ বাবে ময়ো এটা বহুত নামী দামী এটা বস্তু দিব লাগিব সেইকাৰণে এই বস্তুটো মই গিফ্ট দিম তো বহুত মজা লাগিব চাই থাকিব আৰু মোৰ লগতে সকলোৰো প্ৰেজেণ্ট লোৱা হৈ গ'ল এইপিনে চাব পাৰে অ মজা হেপি বাৰ্থডে টু ইউ নো বলো বাৰ্থডে টু ইউ বাবা শান্তি বাবা শান্তি শান্তি বাবা তোমাৰ মাথাত কৰিছনে না মই যোৱা তোমাৰ কাৰণে স্পেচিয়েল স্পেচিয়েল আছে কিবা বিটা তোৰ জিএন সম লাগে ৰে চলৰ
আমি নাকি তো কাল কিবা প্ল্যানিং থাকিলে বাহিরত নাই আমি ভিতরতে করি মাথা নুপুটা বিতে মাথা নুপুটা বিতে মাথা নুপুটা বিতে মাথা নুপুটা বিতে দেখো কই পুরানা গিফট হাম জো ঢুন্ড পায় ওই মাথা ফুটাবো লাগি উইদু আমি বাজা আইগা তেল কম আছে দিতে নাই নাজানো আর ওই বার্থডে সব গল সব ফিনিশ পানি কালি লাস্ট দশমী পুরা ধামাকা Thank you.